যেটো লিগেল যেটো বাধা আমার মাজতে আহিছে সেটো মানে বেসলেস কথা। তো হ্যালো ভিউয়ার্স, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল রিয়ান্স ব্লগ। এটো কোনো এটা ব্লগ ভিডিও নহয়, এটো এটা ইনফরমেটিভ হব যায় আছে। কারণ মানে রঘুপতি ফিল্মখন যে অহা কথা আছিল আজি 2 তারিখে, সেইকাৰণে কারণ আমি টিকেট কাটিছিলোঁ আৰু ফাইনেল মানে এটো গম পালোঁ যে এখন স্থগিত করা হয়েছে। মানে কিয় স্থগিত করা হয়েছে সেইটোৰ কারণ জানিবলৈ মই বহুত চালো, চাই পেলাই পালো আৰু সেইটো কথা আপোনালোকক শ্বেয়ার কৰিব খুজিছো যোনে যোনে নাজানে। ৰবিদাৰ এখন ফিল্ম আহি আছিল যিটোৰ নাম হ'ল ৰঘুপতি, মিষ্টাৰ ৰঘুপতি। আৰু ফিল্মখন মানে বহুত ধুনীয়া হৈছে, কাৰণ ট্ৰেইলাৰ চাই আমি গম পাইছোঁ। প্লাছ তাৰে গানবিলাক বঢ়িয়া লাগিছে, একদম মানে মজা আৰু চামেই চাম। আজি চোৱা কথা আছিল, কিন্তু মানে কি হ'ল, মই এতিয়া গম পালোঁ যে ফিল্মখন পষ্টপ'ন কৰা হৈছে কিবা এটা কাৰণত। তাৰপিছত মই অলপ চালি জাৰি চালোঁ, এনেকৈ ইউটিউবে চিউটিউবে চাব, গুগলে চুগলে চালোঁ। তাৰপিছত তাতে দেখাইছে যে ফিল্মখন বোলে কিবা কেচ চলিছে তাৰে ওপৰত, কিবা 2 প্ৰযোজকৰ মাজত, কিবা 2টা প্ৰযোজক বুলি কৈছে মানে প্ৰডিউচাৰ। তো মই কথাখিনি কৈ আছোঁ কিহৰ কাৰণে, তো চাই যাওঁ ভিডিঅ'টো। তো মানে মই কথাখিনি কোৱাৰ আগতে এটা নিউজ দেখাব খুজিছোঁ আপোনালোকক, যিটো মই মানে চাইছোঁ। সেই নিউজটোৰ ক্লিপ এটা চাই লওক, তেতিয়া বোলে বুজি পাব কিহৰ কাৰণে কৈছে। তাৰপিছত মই ভালকৈ বুজাই কৈ আছোঁ। যিটো লিগেল যিটো বাধা আমাৰ মাজলৈ আহিছে সেইটো মানে বেছলেছ কথাটো, তাত কোনো বেছ নাই। কাৰণ আপোনালোকে নিজেই ভাবক যে যদি এখন চামন মানে বা হেৰি জাৰি হয়, তাত অন্তত আমাৰ প্ৰডিউচাৰক শৈলেন শৰ্মাক অন্তত এটা পাৰ্টি কৰিব লাগিছিলে, যিয়ে ছবি লগাব বা এৰুৱাব পাৰে চেঞ্চৰ বৰ্ডত এটা পাৰ্টি কৰিব লাগিছিলে, সেইটো তেওঁলোকে নকৰিলে। তৃতীয় কথা চাওক, মানুহে সদায় মীমাংসালৈ যায়। যদি এনেকুৱা কথা থাকিলেহে তেওঁলোকে তথ্য দি, যি কাগজ পাতি আছে, ডকুমেণ্টছ আছে, সেইবিলাক ডকুমেণ্টছ তেওঁলোকে কোৰ্টত দি এৰেষ্ট ৱাৰেণ্ট উলিয়াব লাগিছিলে শৈলেন শৰ্মাৰ এগেইনষ্টত, আমাক এৰেষ্ট কৰাব লাগিছিলে। সেইটো নকৰি তেওঁলোকে এখন অৰ্ডাৰ উলিয়াইছে, তাকো আমাৰ প্ৰিমিয়াৰৰ 2 ঘণ্টা আগত। 3টা বজাত তেওঁলোকে এখন কাগজ পঠিয়াইছে, 5টা বজাত আমাৰ শ্ব'। গতিকে মই ভাবোঁ যে তেওঁলোকে অন্তত আমাৰ লগততো কথা পাতিব লাগিছিলে। তো দেখিলে ৰবিদাই নিজে ক'লে যে এখন চামন জাৰি কৰা মানে দিয়া হৈছিল, নটিছ এখন দিয়া হৈছিল তেওঁলোকক, তাকো প্ৰিমিয়াৰৰ 2 ঘণ্টা আগত, মানে 5টা বজাত প্ৰিমিয়াৰ আছিল, 3টা বজাত দিছে। তো এতিয়া মই নাজানো কি কাৰণত হৈছে এইবিলাক, কিবা ষড়যন্ত্ৰ আছে নে কিবা ৰাজনীতিয়ে চলি আছে, এইবিলাক নাজানো। ইয়াৰে মূল কাৰণ কি, কাৰণ চব কথাৰ এটা মূল কাৰণ থাকেতো। তো ইয়াৰে মূল কাৰণটো বিচাৰি ময়ো বহুত বিচাৰিলোঁ, কি কিয় এনে হ'ল, মানে এনেকুৱাটো আগতে হোৱা নাছিল। তো আমি এই এইখন চাইছিলোঁ, ৰত্নাকৰ চাইছিলোঁ, বেজবৰুৱা চাইছিলোঁ, এনেকুৱাটো হোৱা নাছিল। তো মূল কাৰণটো কি, তো মূল কাৰণটো হৈছে মানে থিতিমান শৰ্মা পূৰ্বৰ যোনটো প্ৰযোজক আছিল, পূৰ্বৰ প্ৰযোজকজনে কি কৰিছিল, আদালতত মানে এই গোচৰ এখন ৰুজু কৰিছিল আদালতত যায়, মানে কিবা চুক্তিবদ্ধ উলংঘন কৰাৰ কিবা এনেকুৱা শুনিছোঁ মই, এনেকুৱা এখন গোচৰ ৰুজু কৰিছিল। আৰু যিটোৰ ফলত আদালতে মানে এইখন মানি লৈ, একচেপ্ট কৰি মানে শৈলেন শৰ্মাৰ নামত হেৰি কৰি পেলাই যে এইখন ৰঘুপতি 15 তাৰিখলৈ স্থগিত ৰাখিবলৈ হেৰি কৰিছিল, আৰু সেইকাৰণে ফিল্মখন আজি ৰিলিজ নহ'ল। আৰু আদালতে এইটো কৈছে যে 15 তাৰিখে সিদ্ধান্ত ল'বহে যে ফিল্মখন ৰিলিজ কৰিব নে নকৰে। আৰু এতিয়ালৈ এইটো কোৱা নাই যে 15 তাৰিখৰ পিছত ৰিলিজ হ'ব বা 15 তাৰিখে ৰিলিজ হ'ব, এইটো কোৱা নাই। তো এইখিনি কথা শুনি মানে মোৰো বেয়া লাগিছে। আৰু বহুত চবে যিখিনি ৰবিদাৰ ফেন আৰু যিখিনি মানে অসমীয়া চিনেমা জগত, মানে অসমীয়া চিনেমা চাই ভাল পায়, তো তেওঁলোকৰ কাৰণে এটা দুখ হ'ব, কাৰণ ফিল্ম এখন এনেকুৱা হঠাৎ এনেকুৱা হৈ যাব বুলি, কাৰণ ইমান হেভি বাজেটৰ ফিল্ম। কাৰণ এই ৰবিদাৰ যদি ভিডিঅ' চাই আপোনালোকে, ৰবিদাৰ কৈছে যে এইখনৰ স্ক্ৰিপ্ট লিখোঁতে 2 ইয়াৰ্ছ, মানে 2 বছৰমান লাগিছিল। আৰু 2 বছৰ লগাতে এটা ধেমালি কথা নহয়, কাৰণ ইয়াতে বহুত খৰচ হৈছে, বহুত কষ্ট আছে, বহুত মানে হেৰি আছে, আৰু বাহিৰৰ এক্টৰ আছে, তাৰপিছত জুবিন দাৰ গান আছে, দীপলিনা বাৰ গান আছে, কি সুন্দৰ গান। তো সেইবিলাক মানে বেয়া লাগে দেখোন, আৰু যি কি নহওক হোৱাটো আৰু হৈয়ে গ'ল, যাতে 15 তাৰিখৰ পিছত যাতে অনুমতি দিয়ে যে ফিল্মখন হলত লগাব লাগে। আৰু এটা মেইন কথা, এইখন মানে ফিল্মখন আজি যে ৰিলিজ দিল হয়, 60খন মানে চিনেমা গৃহত মানে ৰিলিজ হৈ গ'ল, মানে 60 চিনেমা হলছ। আৰু এইটো এটা বহুত হেভি লছ হৈছে, কাৰণ 60 চিনেমা হলছত যদি ফিল্ম এখন ৰিলিজ কৰা হয়, তাৰ পৰা যিমান ৰেভিনিউ কালেক্ট হয়, সেইটো ৰেভিনিউৰ পৰা অলপমান, আৰু যেতিয়া দিন পিছুৱাই যায় মানে তেনেকৈ হেৰিটো পিছুৱাই যায়, মানে ৰিলিজটো পিছুৱাই যায়। তো তেনেকুৱা কথা। আৰু এই সন্দৰ্ভত মানে আমাৰ শৈলেন শৰ্মা ডাঙৰীয়া প্ৰযোজকে কি মন্তব্য দিলে সেইখিনি চাওঁ আহক। এইটো আৰু কি হয়, এইটো উপায়টো নাই, কেতিয়াবা কেতিয়াবা হৈ যায়, সেইটো আমাৰ কাৰণে মই ভাবিছোঁ এইটো আশীৰ্বাদেই আৰু। কাৰণ মই অকণমান প্ৰমোশ্যন অকণমান মোৰ অলপমান কমি আছিল, মই 2 দিন অকণমান সময় পালোঁ, অলপ প্ৰমোশ্যন কৰিব পাৰিম নেকি, মই কাৰণ একেবাৰে
মই পারমিশন করব পারা নাছিল দুটা দিন পালে আকো হয়তো দুখন বস্তার স্যার বেনার মই লগ আপনাকে চাইছে নাই বেলেগ সিনেমাত বহুত পোস্টার বেনার লাগি যায় ইতিমধ্যে মই লগাব পারা নাই মই অলপ সময় পাইছো আকো দুই চারিখন পোস্টার বেনার লগাব এতিয়া আশা করব পারি এতিয়া মানে আদালতৰ ওপৰ নিৰ্ভৰ কৰিছে আদালততো 15 জুন লৈকে বন্ধ হৈ গৈছে মাখন তো আমি চেষ্টা কৰি চাম আমি নিম্ন আদালতৰ রাইটটো আমি বহুত মানি লৈছো আৰু আদালত আপোনাৰ সবতকে ডাঙৰ আমাৰ মানে গণতন্ত্র তেওঁলোকে ন্যায়পালিকাৰ ওপৰত থাকে শুনিলে মানে প্ৰয়োজক ডাঙৰীয়াজনে কলে যে তেওঁ এতিয়া মানি লৈছে আৰু মানি ল'ব লাগিব কাৰণ উপায় নাই আৰু 15 জুনলৈ যিহেতু স্থগিত ৰখা হৈছে ফিল্মখন তাৰে পিছত বা কি হয় ঠিক নাই মইতো কামনা কৰোঁ যাতে তাৰে পিছত ৰিলিজ দিয়া হয় ফিল্মখন কাৰণ চবেই চাবৰ কাৰণে ইচ্ছুক হৈ আছে আৰু এই কেছ দিয়া দি মানে গোচৰ দিয়া দি এই সন্দৰ্ভত মই বিশেষ একো ক'ব নোৱাৰিম কাৰণ ময়ো এইখিনি মানে নিউজত পাইছিলোঁ নিউজত বা মই তেনেকৈ চাৰ্চ কৰোঁতে পাইছিলোঁ যে এনেকুৱা কিবা কেছ দিয়া দি হৈছিল প্ৰযোজক দুয়োটাৰ মাজতে বা সংঘটিত হৈছিল আৰু সেইখিনিয়ে বাকী লাষ্ট কথাটো হৈছে যে যিকেইজনে টিকেট কাটিছিল অফলাইন সেইবিলাকতো মই ক'ব নোৱাৰিম কাৰণ অফলাইনটো মই নাজানিম পইচাটো তেতিয়াই ঘূৰাই দিছিল নেকি কিন্তু অনলাইন মানে কি হ'ল অনলাইন মানে এইটো ময়ো কাটিছিলোঁ 3টা টিকেট অনলাইন টিকেটটো ময়ো কাটিছিলোঁ আৰু পেমেণ্ট চেমেণ্টটো হৈ গ'ল এতিয়া হাঁ ময়ো পে'মেণ্ট কৰি দিছিলোঁ 3জনৰ তাৰপিছত মই 3টা কাটিছিলোঁ বহুতে কাটিছে তো সেই সন্দৰ্ভত পইচাটো আপোনাৰ ঘূৰাই পাব নাই তো নিশ্চয় পাব যদি 15টালৈকে স্থগিত ৰাখিছে সেই পে'মেণ্টটো আপোনালোকে যোনটো এপেৰে কাটিছিল বুক মাই শ্ব' এপেৰে আপোনালোকে নিজৰ UPI বা যিহেৰে কাটিছে ক্ৰেডিট কাৰ্ড বা বেংকিং তাতে পইচাটো আকৌ ৰিলোড হৈ যাব তাতে আপোনালোকে পইচাটো ঘূৰাই পাব তো সেই সন্দৰ্ভত একো ভয় খাব দরকার নাই পয়সাটা আপনার হাতত আহি যাব তো এখানে আছে ভিডিওটো যাতে এনেকুৱা আৰু কেতিয়াও নহওক অসমীয়া সিনেমার জগতত আৰু এইখনো যাতে সোনকালে রিলিজ হয় আমি সবে চাব পাও আৰু রবিদার যোনবিলাকে ফেন তলত এটা কমেন্ট করে দিব রবিদার কারণে আৰু যদি ভিডিওটো ভাল পায় লাইক শেয়ার সাবস্ক্রাইব করো আৰু নতুন ভিডিওতে লগ পাই আছো দাদা বাই বাই।